অসমত পুনৰ নগাৰ তাণ্ডৱ। নগাৰ তাণ্ডৱত শংকিত সীমামূৰীয়া গাঁওবাসী। সীমান্ত সমস্যা অব্যাহত থকাৰ মাজতে আকৌ আগ্ৰাসী নগাৰ তাণ্ডৱ। অসমৰ হাজাৰ বিঘা ভূমি দখল কৰাৰ লগতে অসমৰ বনাঞ্চল কাটি তহিলং কৰি পকীপথ বনোৱাৰ চেষ্টা কৰি থকা নগাৰ এইবাৰ চকু অসমৰ পশুধনৰ ওপৰত। সোণাৰীত পুনৰ নগাৰ সন্ত্ৰাস। লুটি নিলে দহটাকৈ মহ। সোণাৰীৰ বাসিন্দা লক্ষেশ্বৰ কলিতা নামৰ লোকজনৰ পৰা লৈ যায় মহ কেইটা। জানেকী পথাৰ হৈ কলে যাবগৈ সেইফালে সেইফালেদি গৈ পেলাই অভয়পুৰ ৰিজাৰ্ভৰ ভিতৰত সোমাইছিল। তাৰপিছত তাৰপৰা ৰিজাৰ্ভৰ ভিতৰৰ পৰা আপোনাৰ তাকুম পথাৰ হৈ পেলাই ওলাবগৈ নগালেণ্ড। নগালেণ্ড নগা মানুহ জড়িত থাকিব পাৰে। নগা মানুহ জড়িত থাকিব আগে পিছে নিছে নে এনেকৈ? আগে পিছে নিয়ে আছে। আগত সাতটা এবাৰ নিছে, এবাৰ দুটা নিছে, এতিয়া গোটেইখিনিয়ে লৈ গ'ল। এতিয়া গোটেইখিনিয়ে লৈ গ'ল। সোণাৰীত এয়া প্ৰথম ঘটনা নহয়। ইয়াৰ পূৰ্বেও বহু বহুধন লৈ যোৱা পৰিলক্ষিত হৈছে। বিভিন্ন সময়ত বিভিন্ন ভাবুকি দি নগাই সন্ত্ৰাস চলাই আহিছে। অসমত দশক দশক ধৰি চলি অহা সমস্যাসমূহৰ ভিতৰৰ অন্যতম সমস্যা হৈছে নগাৰ আগ্ৰাসন। কিন্তু নগাৰ আগ্ৰাসন ৰোধ কৰিবলৈ কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই প্ৰশাসনে। প্ৰশাসনৰ নিষ্ক্ৰিয় ভূমিকাক লৈ শংকিত এতিয়া স্থানীয় লোকসকল। সোণাৰীৰ পৰা আব্দুল জাব্বাৰৰ ৰিপৰ্ট, নিউজ টাইম অসম।